রাজনীতি খবর লগে মই আপোনালোকক সকলোকে স্বাগতম জানাইছো আৰু এই মুহূৰ্তত ৰাজনীতিৰ কেতবো খবৰ দিব বিচাৰিছো সমগ্র দেশত এতিয়া নির্বাচন কেন্দ্রিক বতৰ গৰম হৈ উঠিছে আৰু অসমতো ইয়াৰ প্ৰভাৱ পৰিছে কিন্তু এই মুহূৰ্তত আমি দিব বিচাৰিছো যে শাসকীয় বিজেপিয়ে এইবেলি তৃতীয়বাৰৰ বাবে শাসনৰ গাদীলৈ অহাৰ বাবে এক বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে আৰু সকলো শক্তি প্ৰয়োগ কৰি পুনৰবাৰ তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে বা নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পতাৰ বাবে বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে গেৰুৱা বাহিনী বিজেপিয়ে এই ক্ষেত্ৰত এটা শ্লোগান ইতিমধ্যে তেওঁলোকে সাজু কৰিছে সেইটো হ'ল তিশ্ৰীবাৰ মোদী চৰকাৰ আপ কি বাৰ চাৰশ পাৰ অৰ্থাৎ এইবাৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী এনেধৰণৰ এক শ্লোগান তেওঁলোকে প্ৰস্তুত কৰিছে তিশ্ৰীবাৰ মোদী চৰকাৰ আপ কি বাৰ 400+ এনেধৰণৰ শ্লোগানেৰে এইবুলি ৰাইজৰ ওচৰলৈকে যোৱাৰ বাবে তেওঁলোকে প্ৰস্তুত হৈছে যোৱা কালিৰ দিনটোত আবেলিৰ ভাগত বিজেপি নতুন দিল্লীৰ মুখ্য কাৰ্যালয়ত এখন অতি ৰুদ্ৰদ্বাৰ বৈঠক অনুষ্ঠিত হৈ যায় আৰু এই বৈঠকত গৰিষ্ঠ সংখ্যক শীৰ্ষ নেতৃত্ব তাত উপস্থিত থকাৰ বিপৰীতে একাংশ মাত্ৰ নেতা তাত উপস্থিত আছিল জে পি নাড্ডাৰ অধ্যক্ষতাত এই অনুষ্ঠিত এই বৈঠকত দুগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত আছিল দুগৰাকী সাধাৰণ সম্পাদক উপস্থিত আছিল সাংগঠনিক সম্পাদকগৰাকী উপস্থিত আছিল আৰু তাৰ লগত উপস্থিত আছিল অসমৰ মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতি গুৰুত্বপূৰ্ণ বিষয় যে উত্তৰ পূবৰ তৰফৰ পৰা এগৰাকী মাত্ৰ প্ৰতিনিধি সেই গুৰুত্বপূৰ্ণ বৈঠকখনত উপস্থিত হৈছিল সেইগৰাকী হ'ল নেডাৰ আহ্বায়ক তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যোৱাকালি সন্ধিয়াৰ ভাগত নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত জে পি নাড্ডাৰ অধ্যক্ষতাত উপস্থিত থকা বৈঠকখনত আছিল সাধাৰণ সম্পাদক তৰুণ চুক সুনীল বানচাল আৰু তাৰ লগত আছিল কেন্দ্ৰীয় মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ অনুৰাগ ঠাকুৰ আৰু সাংগঠনিক তেওঁলোকৰ যিগৰাকী সম্পাদক বি এল সন্তোষ তেওঁ উপস্থিত আছিল এতিয়া কথা হ'ল এইবেলি তেওঁলোকে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত নৰেন্দ্ৰ মোদীকে প্ৰক্ষেপ কৰিছে আৰু তৃতীয়বাৰ শাসনৰ গাদীলৈ অহাৰ ক্ষেত্ৰত যিসমূহ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিব লাগে সেই ব্লু প্ৰিণ্টসমূহ প্ৰস্তুত কৰাৰ ক্ষেত্ৰত যোৱাকালি অনুষ্ঠিত হৈ যোৱা বৈঠকখনত কেতবোৰ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তসমূহ ৰাজহুৱা কৰা হোৱা নাই কিন্তু এটা কথা ঠিক যে এই যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা এইখন বৈঠকত এই বৈঠকখনত মুখ্যতঃ বুথ লেভেলত কেনেধৰণে কাম কৰিব বিজেপিৰ নেতাকৰ্মীসকলে সেই বিষয় লৈ পেলাই তাত আলোচনা কৰা হৈছে বুলি আমাৰ হাতত খবৰ আহিছে ঠিক একেদৰে প্ৰতিঘৰ মানুহৰ প্ৰতি ঘৰে ঘৰে যাতে বিজেপি কৰ্মী গৈ বিজেপি চৰকাৰৰ দিনত গ্ৰহণ কৰা আঁচনিসমূহ আৰু যিসমূহ পৰিকল্পনা বিজেপি চৰকাৰে লৈছিল বা আঁচনি লৈছিল সেইসমূহৰ বিষয়ত বিস্তৃতভাৱে ৰাইজক জনোৱা প্ৰতিঘৰ মানুহক জনোৱাৰ বাবে এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে এই ক্ষেত্ৰত অসমে বিশেষভাৱে অগ্ৰাধিকাৰ লাভ কৰিছে কিয়নো অসমত ইতিমধ্যে বিজেপিয়ে বুথ লেভেলত অধিক কাম কৰি আছে আৰু নিৰ্বাচন কেন্দ্ৰিক আৰু নিৰ্বাচনৰ পূৰ্বে 2024ৰ মাৰ্চ এপ্ৰিলত যি অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন তাৰ পূৰ্বেই 6-7 মাহৰ পূৰ্বৰে পৰা এতিয়া দেখা গৈছে যে অসমত বিজেপিয়ে বিশেষ তৎপৰতাৰে কাম কৰা দেখা গৈছে উজনিয়েই হওক বা নামনিয়েই হওক বা বৰাক ভেলীয়েই হওক অথবা বি টি আৰ ৰিজনতেই হওক বি টি আৰতেই হওক সকলোতে বিজেপিৰ মন্ত্ৰী বিধায়কসকল উবৰি খাই পৰিছে উজনি অসমত বিশেষত মন্ত্ৰী পীযুষ হাজৰিকা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বিশেষভাৱে পৰিভ্ৰমণ কৰি থকা দেখা গৈছে বুথ লেভেলত তেওঁলোকে কাম কৰিছে আৰু প্ৰতিখন জিলাক সাঙুৰি তেওঁলোকে বিশেষ বিশেষ পৰিকল্পনাই কাম আৰম্ভ কৰি দিছে এনে প্ৰেক্ষাপটত যোৱাকালি যিখন বৈঠক অনুষ্ঠিত হ'ল নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত সেই বৈঠকখনত বুথ লেভেলৰ কামখিনি খতিয়ান লোৱা হৈছে আৰু এই ক্ষেত্ৰত বাকী যিসমূহ ৰাজ্য আছে সেইসমূহতো অধিক ত্বৰান্বিতভাৱে বুথ লেভেলত কাম কৰা বা ঘৰে ঘৰে গৈ বিজেপিৰ নেতাকৰ্মীয়ে কেনেদৰে বিজেপি চৰকাৰে গ্ৰহণ কৰা আঁচনিসমূহ ৰাইজে কেনেকৈ পাইছে সেইসমূহৰ বিস্তৃত ব্যাখ্যা অৰ্থাৎ প্ৰচাৰ এৱাৰনেছ এইসমূহ কৰাৰ বাবে বিশেষভাৱে পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰু তাৰ লগতে আন এটা বিষয় এই মুহূৰ্তত আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে লোকসভা নিৰ্বাচনৰ পূৰ্বে একাংশ অন্য দলৰ নেতা শীৰ্ষ নেতাই যোগদান কৰাৰ বাবে সাজু হৈছে বুলি তথ্য আহিছে আৰু এই ক্ষেত্ৰত কোন কোন দলৰ কোন কোন নেতাক আচলতে বিজেপিয়ে আঁকোৱালি ল'ব বা বিজেপি দললৈকে
আদৰিব সেই বিষয়ক লৈ পেলাই এখন কমিটি আছিল সেই কমিটিখনত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও আছে বি এল সন্তুষ্টাত নিজে আছে এই বিষয়ক লৈ পেলাই তেওঁলোকে অধিক চৰ্চা কৰা বুলিও আমাৰ হাতত খবৰ আহিছে মুঠতে তৃতীয়বাৰৰ বাবে অৰ্থাৎ তৃতীয়বাৰ মোদী চৰকাৰ অব কি বাৰ চাৰ্চ পাৰ এই শ্লোগানেৰে সমগ্ৰ দেশবাসীৰ ওচৰলৈকে যোৱাৰ বাবে প্ৰতিঘৰ মানুহৰ ওচৰলৈকে প্ৰতিগৰাকী ভোটাৰৰ কাষলৈকে যোৱাৰ বাবে বিশেষ পৰিকল্পনা গ্ৰহণ কৰিছে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে বিজেপিৰ তৰফৰ পৰা এই ক্ষেত্ৰত সকলো নেতা কৰ্মী বিধায়ক সাংসদ সকলোৱে উগুৰি খাই পৰিব লাগিব বুলিও এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু কোনগৰাকী নেতাই কোন অঞ্চলত বিশেষ প্ৰচাৰ চলাব সেই লৈও এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰাৰ তথ্য আহিছে কিন্তু বিস্তৃত ব্যাখ্যা এই মুহূৰ্তত যোৱাকালি যিখন বৈঠক অনুষ্ঠিত হ'ল সেইখনৰ পৰা বিশেষ তথ্য ৰাজহুৱা কৰা হোৱা নাই কিন্তু তথ্য এইটোৱেই যে এই যে তৃতীয়বাৰ মোদী চৰকাৰ আৰু অব কি বাৰ চাৰ্চ পাৰ এই শ্লোগানেৰে ৰাইজৰ কাষলৈ যাব আৰু যিকোনো কাৰণত নৰেন্দ্ৰ মোদীক তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰাৰ বাবে বিজেপি সংকল্পবদ্ধ হৈছে আৰু এই ক্ষেত্ৰত সংঘ পৰিবাৰৰ তৰফৰ পৰাও বিশেষ পৰামৰ্শ বা ব্লু প্ৰিণ্ট প্ৰস্তুত কৰি বিজেপিক দিছে বুলিও খবৰ আহিছে মুঠতে সংঘ পৰিবাৰ আৰু দল দুয়োটাক লগ হৈ একগোট হৈ পুনৰবাৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত নৰেন্দ্ৰ মোদীক অধিষ্ঠিত কৰি শাসনৰ গাদীলৈ বিজেপিক অনাৰ বাবে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু এই ক্ষেত্ৰত বিগত 2019 লোকসভাৰ নিৰ্বাচনত 543 আসনৰ ভিতৰত বিজেপিয়ে লাভ কৰিছিল 290 আৰু এইবেলি দেখা গৈছে যে তেওঁলোকৰ টাৰ্গেট হৈছে 400তকৈ অধিক আসন পোৱাৰ বাবে তেওঁলোকে টাৰ্গেট লৈছে আৰু NDAত বিগত লোকসভা নিৰ্বাচনত বিজেপি ফালৰ পৰা নিজাববীয়াকৈ 290 আসন লাভ কৰিছিল আৰু NDA সহযোগী যিসমূহ দল আছে সকলো মিলাই 323 আসন দখল কৰিবলৈ সক্ষম হৈছিল এইবেলি বিজেপিৰ নেতৃত্বত 400তকৈ অধিক আসন পোৱাৰ এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু সেই হিচাপে তেওঁলোকে আগবাঢ়িছে অনাগত সময়ত তেওঁলোকে দেখা গৈছে যে এক সবল লোককহে এইবেলি 2024 লোকসভাৰ নিৰ্বাচনত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব আৰু এই ক্ষেত্ৰত নতুন মুখৰ সন্ধানো অব্যাহত ৰাখিছে আৰু এই ক্ষেত্ৰত বাকী যিসমূহ দলৰ পৰা বিজেপিত আগমনৰ বাবে চেষ্টা অব্যাহত ৰাখিছে বা যোগাযোগ ৰক্ষা কৰিছে সেইসমূহক আঁকোৱালি লোৱাৰ পূৰ্বে বাছনি কৰাৰ ক্ষেত্ৰত যি কমিটি গঠন কৰা হৈছে সেই বাছনি কমিটিত আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছে আৰু সেই কমিটিখনত আছে অনুৰাগ ঠাকুৰ বি এল সন্তোষ আৰু ভূপেন্দ্ৰ যাদৱ এই চাৰিগৰাকী নেতৃত্বত গঠিত কমিটিয়ে নিৰ্বাচনৰ পূৰ্বে যিসকল লোক আহিব বিচাৰিছে নেতা আহিব বিচাৰিছে সেইসকলক বাছনি কৰিব তাৰ পাছত চূড়ান্ত কৰা হ'ব লোকসভা নিৰ্বাচনত কাক প্ৰক্ষেপ কৰিব কোনটো সমষ্টিত বা সেইসমূহ পৰৱৰ্তী সময়ত আমি নিশ্চয় আপোনালোকৰ সন্মুখত আহি থাকিম।